হাই ফ্ৰেণ্ডছ, প্ৰীতিছ আইডিয়ালৈ স্বাগতম জনাইছোঁ। আজি গৈ আছোঁ আমি পাঠশালালৈ, হাজবেণ্ডৰ ভণ্টিহঁতৰ, ভণ্টি য'ত বিয়া হৈছে সিহঁতৰ ঘৰত গৈ আছোঁ, আলহী খাব গৈ আছোঁ, গাঁৱত গৈ আছোঁ বহুত দিনৰ মূৰত। আজি আপোনালোকক দেখাম কি কৰিলোঁ কি কৰা নাই আজি গৈ কেনে। আৰু এইটো ট্ৰিপটো তিনিদিনৰ কাৰণে, আমি তিনিদিনৰ কাৰণে গৈ আছোঁ। এইফালে গাহৰি কাটি আছে। হেল্ল', আৰু এতিয়া নেক্সট ডে ৰাতিপুৱা। ৰাতিপুৱা চবে জুই পুৱাই আছে, পানী গৰম কৰি মায়ে চোতাল সাৰি আছে। এইফালে আছে পুখুৰী, এইফালে চাওক কিমান নিয়ৰ পৰি আছে, পুৰা একদম কুঁৱলী নিচিনা নিয়ৰ পৰি আছে। আৰু ইয়াতে বাৰীৰ শাক পাচলিবোৰ ৰোৱা আছে, উঠাম অলপ পাছত। ধনিয়া আছে, পালেং আছে, লাই আছে, ফুলকবিও আছে ৰুই থোৱা। ফুলকবিবিলাক সৰু সৰুকৈ ওলাইছেহে, আৰু এইটো নতুন ঘৰ বনাইছে। আৰু ৰাতি আমি এই নতুন ঘৰটোতে আজি শুলোঁ। আৰু এতিয়া ৰাতিপুৱা কৰ্দৈ টেঙা গছৰ পৰা ছিঙি আছে, কাঢ়ি আছে ভণ্টিয়ে। আজি কৰ্দৈ টেঙা চাটনি বনাই খাম। আৰু এতিয়া ৰাতিপুৱা আমি বাৰীৰ অলপ লাই শাক বুটলিম। মানে লাই পালে এনেকুৱা উঠাই কেনে ভাজি বনাম। আৰু এইফালে ভণ্টি ধনিয়া বুটলি আছে, ধনিয়া শাক বুটলি আছে। আৰু এয়া চাওক, সৰু ফুলকবিটো ওলাইছেহে, সৰুকৈ ওলাইছে।
এইবোৰ পুলি আনি ৰুই দিছিলে বহুতখিনি ওলাইছে আৰু ইফালে গৰৈ মাছ পুৰি আছে গৰৈ মাছৰ পুৰি চাটনি বনাব এতিয়া সেইটো হৈছে কোমোৰা তাৰপিছত এইফালে আদা খেতি কৰি থৈছে এইফালে ৰঙালাও আছে এয়া হৈছে মন্দিৰ আমাৰ বাথৌৰ আৰু এইফালে আছে পথাৰ মুকলি পথাৰ এইফালে চাওক ইমান কুঁৱলী পৰি আছে একো দেখাই পোৱা নাই এতিয়ালৈকে প্ৰায় 11টামান বাজিলে চাওক পথাৰ আৰু এইফালে বাবুহঁতে খেলি আছে দৌৰি আছে বাবুহঁতে আৰু ৰ'ব ৰ'ব ফ্ৰেণ্ডছসকল আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ কিন্তু আৰু নেক্সট ভিডিঅ'ত মই দিম মানসত যোৱা কি কি দেখিলোঁ চাই থাকিব মোৰ চেনেলত যদি নতুন ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'বোৰ পাই থাকিব